এই ভিডিওত আমি আলোচনা কৰিম সপ্তম মানশ্রেণী গণিতৰ অনুশীলনী 12.2 কোৱেশ্চন নম্বৰ 4ৰ পৰা আলোচনা কৰিম 10লৈকে। ইয়াতে কোৱেশ্চন নম্বৰ 4ত দিছে দুটা বীজগণিতীয় ৰাশিৰ যোগফল 5x² + 2x + 1। ইয়াৰে এটা ৰাশি দিছে x² + 5x + 7 হলে আনটো ৰাশি উলিওৱা। ঠিক আছে, মানে চোৱা দুটা সংখ্যাৰ যোগফল দিয়া হৈ আছে, তোমালোকে ধৰি লোৱা যে দুটা সংখ্যাৰ যোগফল 10 হল। ইয়াৰে এটা সংখ্যা যদি 5 হয় আনটো সংখ্যা কিমান হ'ব? তেতিয়া আমি কি কৰিম বাৰু, সেই 10ৰ পৰা 5টো মাইনাছ কৰি দিম, হয়নে? তেতিয়া কিমান ওলাব? 5 ওলাব। অর্থাৎ আনটো ৰাশি বা আনটো সংখ্যা কিমান হ'ব? 5। ঠিক আছে, এইটো সংখ্যাত দিলে আমি মুখতে কৰিব পাৰিম, কিন্তু যদি ৰাশি হিচাপে দিয়ে তেতিয়া আমি কি কৰিব লাগিব? ঠিক একেদৰে কৰিব লাগিব। এই দুইটা ৰাশি যোগফলটোৰ পৰা এটা ৰাশি মাইনাছ কৰি দিলে আমি আনটো ৰাশি পাই যাম। বুজি পালানে? এতিয়া ইয়াতে চোৱা, আমাৰ দিয়া আছে যে দুটা ৰাশি যোগফল ইমান আৰু এটা ৰাশি এইটো দিয়া হৈ আছে, আনটো ৰাশি উলিয়াব দিছে। হ'লে এতিয়া আমি কি কৰিম চোৱা, এতেকে দুটা ৰাশি যোগফলটো কিমান আছে চোৱা, 5x² + 2x + 1। তাৰ পৰা আমি কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব এটা ৰাশি, হয়নে? তাৰ যিহেতু মাইনাছ চিন আছে তেতিয়া আমি কি কৰিব লাগিব, ব্ৰেকেট দিব লাগিব। মাইনাছ চিন থাকিলে সদায় ব্ৰেকেটডাল দি ল'বা। এতিয়া চোৱা, ইয়াতে 5x² + 2x + 1, ইয়াতে মাইনাছে প্লাছে হ'ব মাইনাছ, এক্স স্কোৱাৰ মাইনাছে প্লাছে মাইনাছ, 5x মাইনাছে প্লাছে মাইনাছ 7 হ'ল। এতিয়া কিমান হ'ব চোৱা, তোমাৰ হাতত এক্স স্কোৱাৰ থকা চোৱা, এক্স স্কোৱাৰ এক্স স্কোৱাৰ, এইটো ডিচিম্প্লাই নহ'ব দেই, ইকুৱেল হ'ব। এতিয়া চোৱা, 5 টকা জমা 1 টকা ধাৰ, গতিকে তোমাৰ হাতত জমা হ'ব কিমান, 4 টকা। এক্স স্কোৱাৰ আছে, এক্স স্কোৱাৰ পাতা, 2 টকা জমা 5 টকা ধাৰ, গতিকে তোমাৰ হাতত ধাৰ হ'ব কিমান, 3 টকা। 5ৰ পৰা 2 মাইনাছ কৰি দিলোঁ, হ'ল। 1 টকা জমা আছে, 7 টকা ধাৰ আছে, অৰ্থাৎ 7 টকা ধাৰ আছে, 1 টকা জমা আছে, তুমি 1 টকা দি দিয়াৰ লগতে তোমাৰ ধাৰ থাকিব কিমান, 6 টকা। অৰ্থাৎ আমাৰ আনচাৰটো কিমান হ'লগৈ, 4x² - 3x - 6। বুজি পালা, এইটো হৈ গ'ল আমাৰ আনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 5টো চাই লোৱা, 7x + 3y + 1 পাবলৈ 2x + 4y + 7ৰ পৰা কিমান বিয়োগ কৰিব লাগিব। ঠিক আছে, এতিয়া এই কুৱেশ্যনটোত আমি প্ৰথমতে কি কৰিম জানানে, আমাৰ 2x + 4y + 7ৰ পৰা কিমান বিয়োগ কৰিব লাগে বুলি দিছে, হয়নে? গতিকে আমি কি কৰিম, 2x + 4y + 7ৰ পৰা বিয়োগ কৰি কিমান, এইটো হ'ল, যিহেতু আগত মাইনাছ চিনিছোঁ গতিকে কি হ'ব, ব্ৰেকেট দিব লাগিব, 7x + 3y + 1। বুজি পাইছা? এতিয়া চোৱা, 2x + 4y + 7 মাইনাছে প্লাছে মাইনাছ 7x, মাইনাছে প্লাছে মাইনাছ 3y, আকৌ মাইনাছে প্লাছে মাইনাছ 1 হ'ল। এতিয়া এইটো কিমান পাম চোৱা, 2x আৰু ইফালে 7x, মানে 2 টকা জমা 7 টকা ধাৰ, গতিকে তোমাৰ হাতত ধাৰ থাকিব কিমান, 5 টকা, হয়নে? 7ৰ পৰা 2 গ'লে কিমান, 5। আকৌ চোৱা, 4y আৰু মাইনাছ 3y, মানে 4 টকা জমা 3 টকা ধাৰ, গতিকে তোমাৰ হাতত থাকিব কিমান, জমা 1 টকা, গতিকে 1টো আমি নিলিখোঁ, কি বুলি লিখিম, অকল y বুলি লিখিম। বুজি পাইছা? তাৰপিছত চোৱা, 7x তোমাৰ, মানে চোৱা, অকল 7 টকা তোমাৰ কি হৈ আছে, জমা হৈ আছে, 1 টকা ধাৰ হৈ আছে, গতিকে 7ৰ পৰা 1 গ'লে কিমান হ'ব, 6, যিটো জমাটো ডাঙৰ হৈ আছে ন, মানে 7টোৰ আগত প্লাছ চিন আছে, প্লাছটো ডাঙৰ, গতিকে +6। বুজি পালা? গতিকে এনচাৰটো আমাৰ কিমান হ'বগৈ, -5x + 1 + 6। বুজি পালা? এইটো হৈ গ'ল আমাৰ আনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 6 দিছে, অনিমা, মামণি, ৰীতা আৰু পূৰৱীৰ গণিতৰ পৰীক্ষাৰ ফলাফল এনেধৰণৰ। অনিমাই মামণিতকৈ 2 গুণ নম্বৰ পাইছে, ৰীতাই অনিমাতকৈ 4 নম্বৰ কম পাইছে, আৰু পূৰৱীয়ে মামণিতকৈ 2 নম্বৰ বেছি পাইছে। এতিয়া 4জনীয়ে পোৱা নম্বৰৰ যোগফল বীজগণিতীয় ৰাশিত প্ৰকাশ কৰা। ঠিক আছে, এতিয়া চোৱা, প্ৰথম লাইনটো দিছে অনিমাই মামণি, কি কৈছে, অনিমাতকৈ মামণিয়ে 2 গুণ নম্বৰ পাইছে, মানে চোৱা, অনিমায়ে যিমান পাইছে তাতকৈ মামণিয়ে 2 গুণ নম্বৰ বেছিকৈ পাইছে, গতিকে আমি কি কৰিম, প্ৰথম অনিমাৰ নম্বৰটো ধৰি লওঁ, যিহেতু অনিমাতকৈ বেছি নম্বৰ পাইছে, হয়নে? এতিয়া ধৰোঁ অনিমাই পালে এক্স বুলি ধৰি লওঁ, হ'ল। এতিয়া চোৱা, অনিমাই যদি এক্স পায় তেন্তে মামণিয়ে কি কৈছে চোৱা, অনিমাতকৈ 2 গুণ নম্বৰ পাইছে,
হয়নে? গতিকে মামণিটো কিমান হ'ব বাৰু? এতিয়া চোৱা, মামণিয়ে পালে অনিমাতকৈ দুগুণ, হয়নে? গতিকে টুৱাইচ এক্স হ'ব, বুজি পাইছা? তাৰপিছত দিছে ৰীতাই অনিমাতকৈ 4 নম্বৰ কম পাইছে। এতিয়া চোৱা, ৰীতাই কিমান হৈছে? অনিমাতকৈ 4 নম্বৰ কম পাইছে। এতিয়া অনিমাই কিমান পাইছে? এক্স, হয়নে? এক্সতকৈ মানে কিমান? 4 নম্বৰ কম। গতিকে কিমান হ'ব? এক্স মাইনাছ 4, বুজি পাইছা? পূৰৱীয়ে মামণিতকৈ 2 নম্বৰ বেছি পাইছে। এতিয়া চোৱা, পূৰৱীয়ে পালে, পূৰৱীটো কি হ'ব? মামণিতকৈ 2 নম্বৰ বেছি পাইছে। এতিয়া মামণিয়ে কিমান পাইছে? ইয়াত চোৱা, এইটো টুৱাইচ এক্স, হয়নে? গতিকে মামণিতকৈ কিমান? 2 বেছি। গতিকে টুৱাইচ এক্স মানে টুৱাইচ এক্সতকৈ 2 বেছি, অৰ্থাৎ টুৱাইচ এক্স প্লাছ 2। বেছি হ'লে প্লাছ কৰিবা, কম হ'লে মাইনাছ কৰি দিবা, বুজি পাইছা? এতিয়া আমাক কি কৈছে যে চাৰিজনে পোৱা নম্বৰৰ যোগফল বীজগণিতীয় ৰাশি প্ৰকাশ কৰা। এতিয়া চোৱা, আমি কি কৰিম? গোটেইকেইটা প্লাছ কৰি দিব লাগিব, বুজি পালানে? ইয়াতে কি হ'ব? অনিমাই পাইছে এক্স, মামণিয়ে পাইছে টুৱাইচ এক্স, ৰীতাই পাইছে কিমান? এক্স মাইনাছ 4, আৰু পূৰৱীয়ে পাইছে টুৱাইচ এক্স প্লাছ 2। হ'ল, এইটো এতিয়া কি কৈছে? বীজগণিতীয় ৰাশিত প্ৰকাশ কৰি দিছে, হয়নে? আমি প্ৰকাশ কৰিলোঁ। ইয়াতে যিহেতু এক্স এক্স এইবোৰ মিলি আছে ন, গতিকে মিলি থকাকেইটা আমি যোগ বা বিয়োগ কৰিব পাৰোঁ, হয়নে? ইয়াত চোৱা, এক্স প্লাছত আছে, এক্স প্লাছত আছে, অৰ্থাৎ জমা আছে, হয়নে? গতিকে কিমান হ'ব? 1 আৰু 1 মিলি 2, মানে টুৱাইচ এক্স। হ'ল, ইয়াতে চোৱা, টুৱাইচ এক্স আৰু টুৱাইচ এক্স মানে 2 টকা জমা, 2 টকা জমা, গতিকে টোটেল জমা কিমান হ'ব? 4 টকা, হয়নে? গতিকে 4x হ'ব, বুজি পালা? নেক্সট চোৱা, 4 টকা ধাৰ, 2 টকা জমা, গতিকে তোমাৰ ধাৰ হ'ব কিমান? 2 টকা। 4 পৰা 2 গ'লে কিমান? 2। ইয়াতে আকৌ চোৱা, টুৱাইচ এক্স 4x মানে 2 টকা জমা, 4 টকা জমা, গতিকে কিমান হ'ব? 4 × 2 = 6, মানে 6x - 2। এনচাৰটো আমাৰ কিমান হ'বগৈ? 6x - 2। নেক্সট কুৱেশ্যন নম্বৰ 7ত দিছে 3x + 2x + 1 আৰু y² - 4x - 2ৰ যোগফলৰ পৰা টুৱাইচ x² + y² + 7x + 3 বিয়োগ কৰা। ঠিক আছে, অৰ্থাৎ কি কৈছে? এই দুটা প্ৰথমতে যোগ কৰি ল'ব দিছে, সেই যোগফলটোৰ পৰা আমি যিটো পাওঁ মানে দুইটা যোগ কৰাৰ পিছত, তাক আকৌ কি কৈছে, তাৰ পৰা এইটো মাইনাছ কৰিব লাগিব, বুজি পাইছানে? টুৱাইচ x + x² + 7x + 3টো মাইনাছ কৰিব লাগিব। প্ৰথম আমি কি কৰিম? এই দুটা যোগ কৰিম, যিটো পাওঁ তাৰ পৰা এইটো মাইনাছ কৰি দিম, বুজি পাইছানে? এতিয়া চোৱা, ৰাশি দুটা মই পাতি লৈছোঁ। প্ৰথম ৰাশিটো দিছিলে 3x + 3x² + 2x + 1 আৰু আনটো ৰাশি কিমান? y² - 4x - 2। হ'ল, এতিয়া এই দুটা ৰাশি আমাক কি কৰিব লাগিব? প্ৰথম যোগ কৰিব লাগিব, হয়নে? এতিয়া চোৱা, এক্স স্কোৱাৰ থকা বেলেগ ৰাশি আছেনে চোৱা? ইয়াতে এক্স স্কোৱাৰ নাই, হয়নে? গতিকে কিমান হ'ব? 3x² হ'ব। নেক্সট চোৱা, তোমাৰ এক্স থকা এইটো আছে, এইটো আছে, মানে 2 টকা জমা, 4 টকা ধাৰ, বুজি পাইছানে? এতিয়া যদি তোমাৰ হাতত 2 টকা জমা থাকে আৰু 4 টকা ধাৰ থাকে, তেতিয়া কি হ'ব বাৰু? মাইনাছ কৰিব লাগিব দুইটা, কিমান মাইনাছ কৰিলে কিমান হ'ব? 4 পৰা 2 গ'লে 2, মানে টুৱাইচ এক্স। হ'ল, আকৌ চোৱা, তোমাৰ 2 টকা ধাৰ, 1 টকা জমা, গতিকে কিমান থাকিব তোমাৰ হাতত? ধাৰ থাকিব 1 টকা, 2 পৰা 1 গ'লে কিমান? 1। এইটো আমি ৰাখি পাই গ'লোঁ। আকৌ আমাৰ কি কৰিব দিছে? যিটো আমি যোগফল পাওঁ, হয়নে? যোগফলটোৰ পৰা আমাৰ মাইনাছ কৰিব দিছিলে আৰু বেলেগ এটা ৰাখি, হয়নে? এতিয়া চোৱা, প্ৰথমতে যোগফলটো পাতি লওঁ। যোগফলটো আমি কিমান পালোঁ? 3x² - 2x - 1, ইয়াৰ পৰা মাইনাছ কৰিব দিছে আনটো ৰাখি, হয়নে? আনটো ৰাখি তোমালোকৰ কিতাপত দিয়া আছিলে, চাই যাবা কি আছিলে, 2x² + y² + 7x + 3, বুজি পাইছা? এতিয়া এইটো কি কৰিব লাগিব? মাইনাছ কৰিব লাগিব। এতিয়া চোৱা, এই ৰাশিটো প্ৰথম পাতি লওঁ, 3x² - 2x - 1। এতিয়া যিহেতু ইয়াত মাইনাছ চিন আছে, গতিকে ভিতৰৰ চিনবিলাক কি হ'ব? সলনি হ'ব। এতিয়া চোৱা, মাইনাছে প্লাছে মাইনাছ 2x², মাইনাছে প্লাছে মাইনাছ y², মাইনাছে প্লাছে মাইনাছ 7x, আকৌ মাইনাছে প্লাছে মাইনাছ 3। হ'ল, এতিয়া আমি কিমান পাম চোৱা? ইয়াতে চোৱা, 3x² আকৌ মাইনাছ 2x² মানে ইয়াতে x² মিলি আছে, গতিকে এই দুটা আমি যোগ বা বিয়োগ কৰিব পাৰিম। এতিয়া চোৱা, 3 টকা জমা, 2 টকা ধাৰ, গতিকে তোমাৰ হাতত জমা হ'ব কিমান? 1 টকা। হ'ল, একটো আমি নিলিখোঁ, গতিকে লিখিছোঁ কিমান? x². নেক্সট চোৱা, টুৱাইচ এক্স আকৌ ইফালে 7x, টুৱাইচ 2টো ধাৰ হৈ আছে আৰু 7টো ধাৰ হৈ আছে, গতিকে টোটেল ধাৰ কিমান হ'ব? 7 × 2 =
মানে 9x হল আকৌ সোয়া মাইনাস ওয়ান মাইনাস থ্রি মানে তোমার 3 টকা ধার আছে 1 টকাও ধার আছে গতি টোটেল ধার তোমার কি হব 4 টকা বুঝি পালানে গতি আমার অ্যান্সারটো কি ওলালে এক্স স্কোয়ার মাইনাস 9x মাইনাস 4 এইটো হয়ে গেল আমার অ্যান্সার। নেক্সট কুয়েশ্চন নম্বর 8 দিছে 2x² প্লাস 7x আর 3x মাইনাস 7 সমষ্টিৰ পৰা 2x² মাইনাস এক্স আর x² প্লাস 6x প্লাস 3 2 সমষ্টি বিয়োগ করা হল। এতিয়া চোৱা তোমালোকে এটা কথা মনে রাখিব লাগিব, সমষ্টি মানে হৈছে যোগ করা দেই। এতিয়া চোৱা 2x² প্লাস 7x আর এইটো মানে দুইটার সমষ্টি আকৌ এই দুটার সমষ্টি মানে দুইটা মানে যোগ কৰি ল'ব লাগিব, যোগ কৰি পেলাই আকৌ দুইটা ৰাখি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব। এতিয়া চোৱা মই এইটো এটা লাইনতে পাতিম হা, প্ৰথম এই দুটা যোগ কৰিব দিছে হয়নে, গতিকে প্ৰথমতে আমি পাতি লৈছোঁ চোৱা 2x² প্লাছ 7x সমষ্টি বুলি কৈছে যিহেতু গতিকে কি হ'ব প্লাছ 3x মাইনাছ 7 হ'ল। এইটো আমি ব্ৰেকেটত পাতি দিওঁ হ'ল। আকৌ নেক্সট ৰাখিটো তোমাৰ এই দুটা কি কৈছে সমষ্টিটো উলিয়াব দিছে হয়নে, চোৱা 2x² মাইনাছ এক্স সমষ্টি মানে কি হ'ব যোগ হয়নে, আকৌ আনটো ৰাখি এইটো ৰাখি কিমান দিছে চোৱা x² প্লাছ 6x প্লাছ 2 হ'ল। এই দুটা আমাৰ দুটা বেলেগ বেলেগ কণ্ডিশ্যন দিয়া হৈ আছে আৰু তাৰপিছত শেষত কি কৈছে সেই সমষ্টিক আকৌ বিয়োগ কৰিব দিছে মানে এই দুটা ৰাখি প্ৰথম সমষ্টিটো উলিয়ালোঁ যোগ কৰিলোঁ আকৌ এই দুটা ৰাখি সমষ্টিটো উলিয়ালোঁ, উলিয়াই পেলাই কি কৰিব লাগিব বিয়োগ কৰি দিব লাগিব মানে মাইনাছ, বুজি পালানে। এতিয়া চোৱা আমি এটা লাইনতে কৰি দিব পাৰিম হ'ল। প্ৰথমতে আমি এই দুটা প্লাছ কৰিম, তাৰপিছত এই দুটা প্লাছ কৰিম, যিটো দুটা ৰাখি পাওঁ সেই দুটা ৰাখি আকৌ কি কৰিম আমি মাইনাছ কৰিম দেই। এতিয়া চোৱা 2x² প্লাছ 7x আৰু ইফালে 3x, ইয়াতে তোমাৰ এইটো এক্স আৰু এইটো এক্স মিলি আছে গতিকে কিমান হ'ব 2x² 7 টকা জমা 3 টকা জমা গতিকে কিমান হ'ব জমা 7 × 3 = 10 হয়নে মানে 10x মাইনাছ 7 আছে 7 পাতা, ইয়াতে মাইনাছ চিন আছে মাইনাছ দিলোঁ হ'ল। যিহেতু মাইনাছ চিন আছে ব্ৰেকেট দি দিছোঁ। তাৰপিছত চোৱা 2x² আৰু ইফালে x² হ'ল কিমান হ'ব 2 টকা জমা 1 টকা জমা গতিকে টোটেল জমা হ'ব কিমান 3 টকা হ'ল। x² আছে গতিকে x² পাতি দিছোঁ। নেক্সট চোৱা মাইনাছ এক্স আকৌ ইফালে প্লাছ 6x, ইয়াতো এক্স আছে ইয়াতো এক্স আছে হয়নে, আৰু তোমাৰ কি হৈছে চোৱা 1 টকা ধাৰ আছে 6 টকা জমা আছে গতিকে কিমান হ'ব 6 × 1 গ'লে 5 হয়নে মানে জমা কিমান 5x হ'ল। তাৰপিছত আকৌ চোৱা x2 হৈ গ'ল আৰু x² হৈ গ'ল আৰু সংখ্যা কিমান আছে 2 হয়নে, গতিকে 2টো পাতি দিয়া প্লাছ 2 আছে 2 পাতি দিয়া হ'ল। এতিয়া আমি এই দুটা আকৌ কি কৰিব লাগে মাইনাছ কৰিব লাগে, প্ৰথম ৰাখিটো এজ ইট ইজ পাতি দিয়া 2x² প্লাছ 10x মাইনাছ 7 মাইনাছে প্লাছে কি হ'ব মাইনাছ 3x² মাইনাছে প্লাছে মাইনাছ 5x আকৌ মাইনাছে প্লাছে মাইনাছ 2 হ'ল। তে এইকেইটা মিলি থকা সংখ্যাকেইটা চোৱা, ইয়াতে x² আছে ইয়াতো x² আছে আৰু চোৱা 2 টকা জমা 3 টকা ধাৰ গতিকে তোমাৰ কি হ'ব ধাৰ হ'ব 3 × 2 গ'লে 1 মানে মাইনাছ x² হ'ল। 1টো আমি নিলিখোঁ অকল x² লিখিম, 10x জমা আকৌ 5x ধাৰ, 10 × 5 গ'লে কিমান 5 হয়নে, গতিকে কিমান হ'ব 5x হ'ল। যিহেতু 10 টকাটো জমা আছে গতিকে আমি প্লাছ দিলোঁ। নেক্সট চোৱা 7 টকা ধাৰ 2 টকা ধাৰ গতিকে টোটেল ধাৰ কিমান হ'ব 7 × 2 গ'লে 7 × 2 = কিমান 9 হয়নে, 7 টকা ধাৰ 2 টকা ধাৰ গতিকে টোটেল ধাৰ কিমান 9 টকা বুজি পালা। গতিকে এনচাৰটো আমাৰ কিমান পালোগৈ চোৱা মাইনাছ x² প্লাছ 5x মাইনাছ 9 হ'ল, এইটো হৈ গ'ল আমাৰ আনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 9 দিছে এডৰা খেতিৰ মাটিৰ চাৰিসীমাৰ জোখ কমে এক্স এক্স বাই 2 ৱাই ৱাই বাই 2 মাটি টুকুৰাৰ পৰিসীমা কিমান হ'ল, আমাক কি কৰিব দিছে পৰিসীমা উলিয়াব দিছে। এতিয়া চোৱা আমি কি কি দি আছে প্ৰথমতে পাতি লওঁ, ফাৰ্ষ্টতে এটা চোৱা এটা বাহু দিছে এক্স, আনটো হৈছে এক্স বাই 2, এটা ৱাই আৰু আনটো হৈছে কিমান ৱাই বাই 2, এইটো আমাৰ চাৰিটা বাহুৰ মানে জোখকেইটা দিয়া হৈ আছে হ'ল। এতিয়া আমাৰ কৈছে যে পৰিসীমা কিমান, এতিয়া পৰিসীমা আমি কেনেকৈ উলিয়াম বাৰু, গোটেই ৰাশিবোৰ যোগ কৰিলে আমি পৰিসীমাটো পাই যাওঁ হয়নে, গতিকে আমি কি কৰিম গোটেই ৰাশিকেইটা যোগ কৰি দিম, একদম ইজি এইটো কুৱেশ্যন। এতিয়া চোৱা এক্স প্লাছ এক্স বাই 2 আকৌ ৱাই প্লাছ ৱাই বাই 2 যিহেতু আমাৰ কি দিব উলিয়াব দিছে পৰিসীমা, তোমালোকে কেনেকৈ লিখিব পাৰোঁ এটাকে পৰিসীমা বুলি লিখিব পাৰা দেই, এটাকে পৰিসীমা
इक्वल एटो लाइन लिखिबा इयार पिसत एक्स प्लस एक्स बाय टू प्लस वाई प्लस वाई बाय टू ते इयाते लखागु लवा एटोटा लखागु किमान हबो दुई होने एटा इयार तलत एक एटा आसे बुली धोइ लवा एक रे दुई केबा जाबो दुबार जाबो होने दुई रे आको एक्स क पूरण कइले किमान हबो ट्वाइस एक्स बुझि पाइसा माजत प्लस सिन आसे प्लस जे दुई रे दुई हरण कइले केबा जाबो एबार जाबो होने एक रे एक्स क पूरण कइले किमान पाम एक्स इतो ठीक एक तलत हम दुई ऊपर कि टू वाई प्लस वाई हल एना चुना तलत हम दुई ट्वाइस एक्स और एक्स कि हम थ्री एक्स होने इतो टू वाई प्लस वाई इकुअल टू कि हम थ्री वाई डिवाइडेड बै टू गए एटे आम परीमा कि हम थ्री बै टू एक्स प्लस थ्री बै टू वाई हल ये गल आम आन्सार नेक्स्ट क्वेश्चन तो चाह ला यू लास्ट क्वेश्चन हम जो नवीन हाथ कईटाम मार्बल आस विजय हाथ नवीन हाथ थका मार्बल संख्यार वर्गतक चार मार्बल कम आसे अनुप हाथ विजय हाथ थका मार्बलतक चार मार्बल बेसि प्रकाशे कले तार हाथ नवीन विजय और अनुप हाथ थका मानने एक लगे थका मार्बलतक छा मार्बल बेसि यू सी आगर क्वेश्चन तो निचि है छ नम्बर क्वेश्चन तो निचि इतने आम क्वेश्चन तो पढ़ी जागे पाती जाम इतना फार्ष्टते दिखे विजय हाथ नवीन हाथ थका मार्बल संख्यतक चुना संख्या वर्गतक चार मार्बल कम आसे हल चुना माने चुना विजय कैसे नवीन तो हाथ जी मार्बल आसे ततक मोर कि कैसे मानने इते चुना विजय हाथ कि नवीन हाथ थका मार्बल संख्या वर्गतक एक चार बेसि कैसे हल माने चुना नवीन हाथ जी आज विजय ततक बेसि आसने गए प्रथम कि नवीन तो धरी लो क्वेश्चन तो पढ़ी जागे आम पाती जा हाँ चुना धरू नवीन हाथ आस एक्सट्रा मार्बल हल तरह चुना विजय हाथ नवीन हाथ थका मार्बलतक गए लिखा विजय हाथ कि विजय हाथ आस नवीन हाथ थका मार्बल संख्या वर्गतक मानने नवीन कि एक्स होने एक्सर कि हम चुना संख्या वर्गतक मानने स्कुआर है वर्गतक कहने स्कुआर पाल ततक चार मार्बल कम आस मानने माइनास कि चार बुझी पालाने आको कैसा चुना विजय हाथ नवीन हाथ थका मार्बल संख्या वर्गतक चार मार्बल कम आस नवीन कि पाल आम एक्स पाल गए विजय कि हम नवीन वर्गतक चार कम गए माइनास फोर दिल बेसि कले प्लास फोर दीम और कम कले कि दीम माइनास हल यू हो गल विजय तार पास तुम कि अनुपर हाथ है इतना लिखी लो चुना अनुपर हाथ आस इतना चुना विजय हाथ थका मार्बलतक चार मार्बल बेसि इतना विजय कि चुना एक्स स्कुआर माइनास फोर हल ततक कि बेसि कैसे चार बेसि गए प्लस फोर को दिया हल इतना इते आम एटा कटाकटि कर दु पार बार पीछे करा नेक्स्ट तुम लोग प्रकाश होने इतना चुना प्रकाश कि प्रकाश हाथ आस प्रकाशे कि कले चुना तार हाथ नवीन विजय अनुप हाथ एक लगे थका मार्बलतक चार मार्बल बेसि मानने गोटेक प्लास कर पे और छा मार्बल बेसि मानने बुझी पासाने गए आम के लिखीम चुना एक्स प्लास गोटेक प्लास कर लगे है एक्स प्लास एक्स स्कुआर प्लास फोर माइनास फोर यू नवीन और विजय हल तक अनुपर तो कि प्लास एक्स स्कुआर माइनास फोर प्लास फोर हम ततक कि बेसि छि गए प्लास सिक्स करल हल ये बुझी पासा मैं आको कैसा नवीन हाथ आज एक्सट्रा हल और विजय हाथ नवीन वर्गतक चार कम गए स्कुआर दी पे माइनास फोर पातील हल आको अनुपर तो कि विजयतक चार बेसि गए विजय कि एक्स स्कुआर माइनास फोर प्लास फोर और प्रकाशे कि कले गोटेक छा बेसि गए गोटेक जुग कर पे पाती कि इतना नेक्स्ट क्वेश्चन तो आम कैसे नवीन विजय अनुप और प्रकाशर हाथ थका मार्बल एक मुठ मार्बल संख्या बीज गणित राशि प्रकाश कर मानने गोटेक प्लास कर दी से बुझी पासाने इतना चुना आम कि गोटेक प्लास कर प्रथम चुना नवीन नवीन एक्स
विजय हम एक्स स्क्वायर माइनास फोर आको अनुपर हम एक्स स्क्वायर माइनास फोर प्लास फोर आको प्रकाशर कि हम एक्स प्लास एक्स स्क्वायर प्ला माइनास फोर प्लास एक्स स्क्वायर माइनास फोर प्लास सिक्स এইখিনিলৈকে বুজি পাইছা। এতিয়া আমি কি কৰিম, সূচককেইটা একে চাই চাই যোগ বা বিয়োগ কৰিম। ইয়াতে চোৱা এক্স আছে, ইয়াতো এক্স আছে, হয়নে? মানে কেইটা এক্স পালোঁ, দুটা। গতিকে কিমান হ'ব, টু এক্স হ'ল। আকৌ এক্স স্কুৱাৰ কেইটা আছে চোৱা, এটা দুটা তিনিটা চাৰিটা, গতিকে কিমান হ'ব, চাৰিটা হ'লে ফ'ৰ এক্স স্কুৱাৰ হ'ল। তাৰপিছত ইয়াত এতিয়া চোৱা, চাৰি টকা ধাৰ আছে, চাৰি টকা আকৌ ধাৰ আছে, ইয়াতে চাৰি টকা জমা আছে, মানে এই দুটা কটাকটি যাব, হয়নে? ঠিক একেদৰে ইয়াতো চোৱা, চাৰি টকা ধাৰ, চাৰি টকা জমা, গতিকে কটাকটি গ'ল। এতিয়া চোৱা, চাৰি টকা ধাৰ, চাৰি টকা ধাৰ, গতিকে চাৰিয়ে চাৰিয়ে কিমান, আঠ টকা ধাৰ, হয়নে? আকৌ জমা কিমান আছে, ছয় টকা, গতিকে যোগ ছয়, বুজি পাইছা? এতিয়া এই দুটা আমি মিলাই দিলে হৈ যাব যে টু এক্স প্লাছ ফ'ৰ এক্স স্কুৱাৰ, আঠ টকা ধাৰ, ছয় টকা ধাৰ, গতিকে টোটেল ধাৰ কিমান হ'ব, আঠৰ পৰা ছয় গ'লে দুই, হয়নে? গতিকে টু এক্স, বুজি পালা? এইটো হৈ গ'ল আমাৰ আনচাৰ। আনচাৰটো এতিয়া লিখি দিয়া, টু এক্স প্লাছ ফ'ৰ এক্স স্কুৱাৰ মাইনাছ টু, এইটোৱে হৈ গ'ল আমাৰ আনচাৰ। আজিলৈ আহিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।